তৃষ্ণালী আপোনাক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ লুইটৰ প্ৰান্সিছ ভিলেজ। আজি হৈছে ব্লেক ফ্ৰাইডে, গতিকে মই ব্লেক ফ্ৰাইডেত আপোনালোকক লৈ আহিছোঁ লিজেন্সলৈ। লিজেন্স হৈছে ফেক্টৰী আউটলেট, যথেষ্ট ডিছকাউণ্ট দিয়ে। গতিকে আহক আমি লিজেন্সত সোমাওঁ। বহুত যথেষ্ট দোকান আছে, আমি সোমাম আৰু কি ডিছকাউণ্ট দিয়ে, কিমান চেল চলি আছে এবাৰ চাওঁ আহক। বন্ধুসকল, আজি যিহেতু হৈছে ব্লেক ফ্ৰাইডে, অৰ্থাৎ কালি আছে থেংকছ গিভিং ডে, অৰ্থাৎ নৱেম্বৰ মাহৰ যিটো চতুৰ্থটো বৃহস্পতিবাৰে থেংকছ গিভিং ডে উদযাপন কৰা হয় আৰু তাৰ নেক্সট ডে'টোৱে হৈছে ব্লেক ফ্ৰাইডে। আৰু যিহেতু ব্লেক ফ্ৰাইডেত বহুত ডিছকাউণ্ট থাকে, থেংকছ গিভিঙৰ পৰাই আৰম্ভ হয় ডিছকাউণ্টসমূহ। পিছে ব্লেক ফ্ৰাইডেতো যথেষ্ট সংখ্যক লোক অহা দেখা পোৱা যায় শ্বপিং কৰিবৰ কাৰণে, যিহেতু বহুত ডিছকাউণ্ট থাকে, মানে ভাবিব নোৱাৰা ধৰণে চেল থাকে। মই কি ল'লোঁ দেখুৱাম। অকণমান আগতে দেখা পাইছে গেপত সোমাইছিলোঁ, গেপত প্ৰায় 60% ডিছকাউণ্ট দিছে। গতিকে আৰু চাওঁ, বৰষুণ দি আছে, কিন্তু বৰষুণ দিয়াৰ কাৰণে অকণমান বেলি পথালি দিছে। তথাপিতো সকলো লোক ওলাই আহিছে আজি, যিহেতু বছৰ এবাৰেই আহে এদিনটো, গতিকে তেওঁলোকে ডিছকাউণ্ট মূল্যত শ্বপিং কৰে।